কবিতাৰ শিৰোনামা ৰণহুংকাৰ। ৰচনা আৰু আবৃত্তি কিশোৰ বৰুৱা। ও অসমৰ অসম সেনা নিজক এবাৰ সুধিম, ও অসমৰ অসম সেনা নিজক এবাৰ সুধিম, ভাষাৰ চিতা নিজেই জ্বলাই আনক কিয় দুখিম। ও অসমৰ অসম সেনা নিজক এবাৰ সুধিম, ভাষাৰ চিতা নিজেই জ্বলাই আনক কিয় দুখিম। বিহুৰ নামত বেপাৰ চলিল হেৰাল বিহুৰ পিঠা, কোন দুখী কোন ঋণী কৰা গুণাগথা। হেৰাল দবা হেৰাল শংখ বজাবি কিহত বজা, বাজত আজি সাৰ পাওক শুই থকা সেনা, বাজত আজি সাৰ পাওক শুই থকা সেনা। আহিব লাগিছে ৰক্ত পিপাসু নৰপিশাচৰ দল, জাগিব লাগিব অসম সেনা জনতাৰ মনোবল, জনতাৰ মনোবল। খেদিব লাগিব মানৱৰূপী দস্যু দানৱৰ দল, খোজৰ ভৰত কঁপিব লাগিব শত ৰাৱণৰ মন। জীৱন যৌৱন একাকাৰ কৰি আকৌ জাগক লাচিত, জাগক হাজাৰ অসম সেনা একাকাৰ নৰনাৰী, জাগক হাজাৰ অসম সেনা একাকাৰ নৰনাৰী। জাতিৰ শত্ৰু মাটিৰ শত্ৰু নাৰীৰ শত্ৰু বাহিল, জাতিৰ শত্ৰু মাটিৰ শত্ৰু নাৰীৰ শত্ৰু বাহিল। ঢাল তৰোৱাল সাজোকৰ হত ৰণৰ হুংকাৰ আহিল, ঢাল তৰোৱাল সাজোকৰ হত ৰণৰ হুংকাৰ আহিল, ৰণৰ হুংকাৰ আহিল, ৰণৰ হুংকাৰ আহিল।